কিষাণ ভিনেগাৰ বোলে আৰু তাৰ নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 4 ফেব্ৰুৱাৰীৰ কাৰণে। তাৰ আগতে মাৰ্কেটত এটা বস্তু ক'ব লাগিব যে আজি মাৰ্কেটখন ৰেঞ্জ বাউণ্ডে আছিল। জাষ্ট এটা নিউজ আহিছিল যে টেৰিফ ষ্টাৰ্ট হৈছে গোটেই এই গ্ল'বেল মাৰ্কেটত, ষ্টাৰ্টেড বাই এই ডনাল্ড ট্ৰাম্প। চ' ৰাতিপুৱা গোটেই এছিয়ান মাৰ্কেট ডাউন আছিল। চ' আমাৰ মাৰ্কেট খুলিছে প্ৰায় 200 পইণ্ট তলত। তাৰপিছত গোটেইখিনি কি হ'ল, লাষ্টলৈকে তেওঁলোকে এটলিষ্ট 23,350ৰ ওপৰত ক্ল'জ কৰিব খুজি আছিল। চ' এইটো বেচিকেলি কি হ'ল, আজি মাৰ্কেটখনত এটা নিউজ আহিল, নিউজৰ ৰিয়েকশ্যন দিছে, প্লাছ যিখন বাজেটৰ যিটো ফাইন প্ৰিণ্ট আছিল সেই ফাইন প্ৰিণ্টত এল'কেশ্যন কৰিব লগা আছিল, সেইমতে এল'কেশ্যন হৈছে। চ' এতিয়া যদি চাওঁ মাৰ্কেটখনত আজি ডিফেন্স এয়াৰ বহুত তলত গৈছে, বেল হল এইবোৰে বহুতখিনিয়ে তলত, প্ৰায় 7-8% তলত আছে। আৰু মই কৈছিলোঁ FMCG ছেক্টৰটো যিমান দেখাইছে 10% সিমান উঠিব নালাগিছিল। চ' আজি অলপমান কাৰেকশ্যন লৈছে, কিন্তু IT ছেক্টৰত অলপমান প্ৰফিট বুকিং হ'ব লগা আছিল। মানে প্ৰফিট বুকিং নহয়, যিটো নেছডেকত 3% ডাউন আছিল। চ' তাৰ প্ৰভাৱ পৰিব লাগিছিল আমাৰ IT ছেক্টৰত, কিন্তু মাৰ্কেটে উল্টা কৰিছে, IT ছেক্টৰত প্ৰভাৱ পৰা নাই, বাকী ছেক্টৰত মানে প্ৰভাৱ পৰিছে। বিকজ বাজেট মেইন আছিল, বাজেটৰ এল'কেশ্যন হ'ব লগা আছিল। চ' সেইটো ফাৰ্ষ্ট হৈছে। চ' এতিয়া নিফটি যদি অহাকালি চাব যাওঁ, মাৰ্কেটে ইমান বেয়া নিউজতো আজি ল' কিমান 23,245, এইটো ব্ৰেক কৰা নাই। চ' এইটো এটা ভাল লক্ষণ। আৰু বেংক নিফটিও এটা কি দেখাইছে, এটা ৰেজিলিয়েণ্ট দেখাইছে মাৰ্কেটত। এটা ভলেটাইল ডে'ৰ পিছত এবাৰ তলত আহিছে, বাট ছাষ্টেইনেবল এইটো। চ' মাৰ্কেটখন ইমানো বেয়া হোৱা নাই, যদিও চেণ্টিমেণ্ট ৱাইজ অলপমান নিগেটিভ হেন লাগি আছে, কিন্তু মাৰ্কেটখন তেনেকুৱা বেয়া দেখা নাই মই। ইনফেক্ট ইয়াৰ পৰা মই অলপমান বুলিছ লাগি আছে ইয়াৰ, কাৰণ মাৰ্কেটত যেতিয়া ইকনমিৰ যিবোৰ মানে গ্ৰীণ শ্বুট আহে সেইবোৰ যেতিয়া এনাউন্স হ'ব, তেতিয়া লাহে লাহে এইবোৰ ফেক্টৰিং কৰিব খুজিব। আৰু RBI মিটিং আছে 7 তাৰিখে। চ' মাজত 2টা দিন আছে, 4, 5, 6, কালি 4, 5, 6 এই 2 দিন আছে। চ' এই 2 দিনত মাৰ্কেটত এটা বেংক নিফটিত বিশেষ এটা মুভ আহিব লাগে। চ' নিফটি যদি চাব যাওঁ, অহাকালিও আমাৰ এনেকুৱা লাগি আছে মাৰ্কেটখন এবাৰ বোধহয় যদি চব গ্ল'বেল মাৰ্কেটৰ ৰিকভাৰী লয়, কাৰণ গ্ল'বেল মাৰ্কেট যেনেকৈ তলত পৰিছে, চ' এটা ৰিকভাৰী ল'ব পাৰে। চ' ৰিকভাৰী যদিও লয়, তেনেহ'লে আমাৰ মাৰ্কেট বেছি ডাঙৰ গেপ আপ নুখুলিব, কিন্তু এইটো 23,400 মানত আহি যাব। সেই আহি গ'লে এবাৰ ওপৰলৈকে যাব পাৰে, তাৰপিছত আকৌ চেল অফ আহি যায়, কাৰণ এইটো এটা এতিয়া ষ্টিফ ৰেজিষ্টেন্স এটা হৈ থাকিব 500, এইটো এটা যিটো 500ৰ এটা আছে। চ' এই 500টো চাইক'লজিকেল নাম্বাৰ হয়। চ' 500ত যিমান হ'লেও এবাৰ চেল অফ আহিব। চ' আজি যিহেতু তলৰ পৰা ওপৰত উঠিছে, চ' কালি অলপমান বুলিছ দেখাব খুজিব মাৰ্কেট। চ' কালি আমি মানে মাৰ্কেটখনত বেছি মুভমেণ্ট নাহিলেও এটলিষ্ট 500ত যদি আহে, তেনেহ'লে এটা চেল অফ আহিব পাৰে। আৰু যিহেতু তলৰ পৰা মাৰ্কেট ৰিকভাৰী লৈছে আজি, চ' আৰু গ্ল'বেল মাৰ্কেট ইমান নিগেটিভ, চ' আমি অলপ গ্ল'বেল মাৰ্কেট যদি ৰাতিলৈকে অলপো ৰিকভাৰী লৈ লওঁ, তেনেহ'লে একচুৱেলি ডনাল্ড ট্ৰাম্পে এইটো ট্ৰেড ৱাৰ কৰা নাই, হি ইজ প্লেইং গেম। মানে কিমান মানে তেওঁলোকে নেগচিয়েট কৰিব পাৰে, ট্ৰেডিং মানে তেওঁলোকৰ ট্ৰেড নেগচিয়েশ্যনৰ কাৰণে এইবোৰ মানে কথা ওলাইছে। চ' অলপো যদি মানে গ্ল'বেল মাৰ্কেটৰ পৰা অলপো যদি ভাল নিউজ আহে, তেনেহ'লে উই আৰ ৰেডি ফৰ এ আপ মুভ। কালি মাৰ্কেটখনত অলপমান তলত পৰিব পাৰে 500 লেভেলত, বাট লাহে লাহে মাৰ্কেটখন ওপৰলৈকে যাব যেন লাগি আছে, কাৰণ প্ৰাইজ ৱাইজ কাৰেকশ্যন হৈ গৈছে, দেন টাইম ৱাইজো কাৰেকশ্যন প্ৰায় হৈ গৈছে। 4 মাহ প্ৰায়, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, এই জানুৱাৰীও গ'ল। চ' 5 মাহ অলৰেডি আমি বিয়েৰিছ ট্ৰেণ্ডতে আছোঁ। যিমান এতিয়া কি হৈছে, আজি যিবোৰ ডিফেন্স ছেক্টৰৰ যিবোৰ চেল অফ আহিছে, একচুৱেলি ডিফেন্সত চেল অফ আহিব নালাগিছিল, বাট কি হয়, এনেকুৱা মাৰ্কেটত যিটো ৰিয়েকশ্যন হয় অলপমান বেছি হৈ যায় লাগাতকৈ। চ' ডিফেন্সত ইমানো বেয়া নাছিল, তথাপি তেওঁলোকে কি ভাবিছে, বোলে ডিফেন্সত বেছি এই এল'কেশ্যন কৰি লাভ নাই, কাৰণ অলৰেডি হাই ভেলুৱেশ্যনত আছে। চ' তেওঁলোকে তাৰ পৰা অলপমান পজিশ্যন কাটি পেলাই বেলেগ শ্বেয়াৰত লগাই দিছে। চ' সেইটোৱে হৈছে। কিন্তু যদি মই এতিয়াও বুলিছে হয় ডিফেন্স ছেক্টৰত, কাৰণ ডিফেন্স ছেক্টৰত মাত্ৰ 2টা শ্বেয়াৰে ভাল আছে, এটা হৈছে হাল আৰু BDL। চ' হালত এতিয়াও পজিটিভে হ'ব লাগে। বাকী মিডকেপত আজি ভাল ৰিকভাৰী লৈছে তলৰ পৰা। চ'
চ' এইখিনিয়ে চাওক যিমান যি হ'লেও মিড কেপত এটা ভাল কি লোৱাৰ লেভেলৰ পৰা সদায় সেইটো ৰিকভাৰী লৈ আছে সেইটো বুলিছ দেখাই আছে নে ডিষ্ট্ৰিবিউট হৈ আছে গম নাপাওঁ বাট যদি মুভমেণ্ট আহে তেনেহ'লে মিড কেপত অলপমান কনচলিডেশ্যন হৈ পেলাই বোধহয় ষ্ট্ৰং আপ ট্ৰেণ্ড এটা হ'ব নতুবা কি হ'ব পাৰে এটা ফ্ৰিক পেনিক চেলিং আহিব পাৰে অলপমান পেনিক চেলিং আহি পেলাই উঠাব পাৰে চ' দুটা পচিবিলিটি বাট চবতছে বেছি মানে যিহেতু এইটো ইণ্ডেক্সত বেছি তলত পেলাব নিদিব যেন পাওঁ ষ্টক ৱাইজ অলপমান কাৰেকশ্যন লৈ পেলাই লাহে লাহে ৰিকভাৰী ল'ব ষ্টাৰ্ট কৰিব চ' এইখিনিয়ে বাকী মাৰ্কেটখনত মই বেছি বিয়াৰিজ দেখা নাই থেংক ইউ